কবিতাৰ শিৰোনাম মাতৃত্বৰ আচলত এধাৰী মুকুতামণি। ক'ৰ পৰা যেন সৰি পৰিল এধাৰী মুকুতামণি, আচলত বান্ধি ললোঁ উৰেটি জীৱনলৈ। জীৱনৰ খলা বমা পথত উজুতিৰ দাগবোৰ নিশ্চিহ্ন হ'ল তোমাৰ আগমনত। ধন্য হ'ল মোৰ জীৱন, মাতৃত্বৰ ভঁৰাল চহকী কৰিলা মোৰ তোমাৰ কুসুম কোমল দেহৰ সুবাসেৰে। একুলা দুকুলাকৈ বাঢ়ি বাঢ়ি আৱৰি ধৰিলা মোৰ মন গহনৰ চহকী বাগিচা। চিপ চিপকৈ বুৰাই পেলালা স্বৰ্গীয় সুখানুভূতিৰে মোৰ দেহ মন। তোমাৰ চকুৰ তীব্ৰতাই পোহৰাই তোলে মোৰ এন্ধাৰ কোঠাৰ প্ৰতিটো চুক। জীয়াই থকাৰ অৰ্থ বিচাৰি নালাগে পোনাব মোৰ জীৱন ৰেখা। জীৱন জীয়াৰ প্ৰতিশ্ৰুতি মই যে আজলি ভৰাই অকপতে গ্ৰহণ কৰিলোঁ তোমাৰ দুহাতৰ আৱেগ বন্ধনীত। তোমাক খুৱাবলৈ গোৱা সেই গীত ফাঁকি হিয়ালিয়ে নাহিবি ৰাতি, তোৰে কাণে কাটি লগামে বাতি। আজি যে উফৰি পৰিলহি মোৰ জীৱন মধ্যাহ্ন বেলাত। মোৰ যন্ত্ৰণাৰ উপশম ঘটাবলৈ তুমি যে চেষ্টাৰ ক্ৰুটি কৰা নাই, কাৰণ তুমিয়েই মোৰ স্থিতি, তুমিয়েই মোৰ গতি। তোমাৰ দুচকুত বিচাৰি পাওঁ এক উদিত সূৰ্যৰ সন্ধান, কিয়নো তোমাতেই মোৰ আদি, তোমাতেই মোৰ অন্ত।